আজি বিশ্ব ফিজিওথেরাপি দিবস উপলক্ষে এ পি ওমেন সেল আসামৰ তৰফৰ পৰা নর্থ গুৱাহাটী মাল্টি স্পেশালিটি হাসপাতালৰ সহযোগত এক বিনামূলীয়া চিকিৎসা শিবিৰ আয়োজন কৰা হয়। উত্তর গুৱাহাটীৰ উত্তৰ ফুলুং ডেকাবাড়ী অঞ্চলত আয়োজন কৰা এই বিনামূলীয়া চিকিৎসা শিবিৰত কেইবাজনো বিশিষ্ট চিকিৎসকে চিকিৎসা সেৱা আগবঢ়ায়। প্রায় 150 লোকক বিনামূল্যে চিকিৎসা প্রদান করা এই শিবিরটির পর অঞ্চলটির লোক যথেষ্ট উপকৃত হওয়ার বাবে আয়োজক সকলক ভূয়সী প্রশংসা করে অঞ্চলটির সচেতন রাইজে। আজি যেহেতু ওয়ার্ল্ড ফিজিওথেরাপি ডে হয়, তার উপলক্ষে আমি আহি নর্থ গুয়াহাটির দীর্ঘেশ্বরী মন্দিরের সমীপত আপনার ফুলুং উত্তর নর্থ ফুলুঙর ফলে আমি আছো। তাতে আমি সকলো ধৰণৰ ব্যৱস্থা ৰাখিছোঁ। ফিজিঅ'থেৰাপি সেৱাৰ লগতে বিনামূলীয়া চিকিৎসা শিবিৰ আমি আয়োজন কৰিছোঁ। এতিয়ালৈকে আপোনাৰ 10-12 জনমান অহা গৈছে আৰু আমি আশা কৰিছোঁ, আমি এতিয়া ষ্টাৰ্ট কৰিছোঁ যেতিয়া কেম্পটো সোনকালে বহুতখিনি মানুহ ইয়াতে আহিব। মইতো আপোনাৰ আইপি ওমেন সেল বুলি কোৱা হয়, ইণ্ডিয়ান এছ'চিয়েশ্যন অফ ফিজিঅ'থেৰাপি ওমেন কাউন্সিল, আৰু তাৰ মই আসাম ব্ৰাঞ্চৰ আপোনাৰ সাব কোঅৰ্ডিনেটৰ, সেইটো হিচাপে মই ইয়াতে অৰ্গেনাইজ কৰিছোঁ, আগে পিছে কৰি থাকোঁ। আপোনাৰ মই আগতে লখিমপুৰ ডিষ্ট্ৰিক্টৰ কোঅৰ্ডিনেটৰ আছিলোঁ, তাতে লখিমপুৰ ডিষ্ট্ৰিক্টত কৰি আছিলোঁ, এতিয়া ইয়াতে আহিছোঁ আপোনাৰ নৰ্থ গুৱাহাটীত। সাংসারী পৰা খৰ্গেশ নাথৰ ৰিপৰ্ট, প্ৰাতঃ টাইম ডিজিটেল। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয়, অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী, আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল আইডি প্ৰভাতী অসম @gmail.com।